নমস্কার এনএসআই আইবৰ দৰ্শক সকলক স্বাগতম জনাই আৰম্ভ কৰিছো ৰাতিপুৱাৰ কেইটামান বিগ ব্ৰেকিং নিউজ আজি 17 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো আজিৰ কেইটামান ডাঙৰ খবৰ এবাৰ আকাশ মাৰ্গত এখন বিমানত ঘটিছে ডাঙৰ অঘটন আকাশ মাৰ্গত বিমান বিচ্যুতি ঘটিছে যাত্ৰীসকলৰ মাজত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কতে ডাঙৰ ঘটনা সংঘটিত হৈছে জনাইছো আকাশ মাৰ্গত এখন বিমানত অঘটন সংঘটিত হৈছে যাত্ৰীৰ মাজত তীব্ৰ হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে স্পাইজেট বিমানত ভয়ংকৰ অঘটন বিমানত পুৰা গোন্ধ পাই হাহাকাৰ লাগিছে যাত্ৰীসকলৰ মাজত জানিব পৰা মতে ইয়াৰ পৰা উৰা মৰা বিমানৰ হায়দৰাবাদত জৰুৰী অৱতৰণ স্পাইজেটৰ এছ জি 373 বিমানত সংঘটিত হৈছে সেই ভয়ংকৰ ঘটনা বিমানখনৰ ৱাশ্বৰুমত হোৱা এই বিজুতিৰ বাবে এই ঘটনাৰ সন্দেহ কৰিছে কৰ্মচাৰীয়ে আৰু স্পাইজেটৰ বিমানখনত সংঘটিত হৈছে সেই ভয়ংকৰ অঘটন এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ এইবাৰ স্কুল বাছত এক ডাঙৰ ঘটনা সংঘটিত হৈছে এখন স্কুল বাছৰ পৰা উদ্ধাৰ কৰা হৈছে এটা প্ৰকাণ্ড অজগৰ সাপ কেনেকৈ সোমাইছে সেই সাপটো তাৰ তথ্য জনাইছোঁ স্কুল বাছৰ ভিতৰত 80 কেজি ওজনৰ এটা অজগৰ সাপ উদ্ধাৰ কৰা হৈছে স্কুল বাছখনৰ ছিটৰ তলত আছিল সেই প্ৰকাণ্ড অজগৰ সাপডাল উত্তৰ প্ৰদেশৰ ৰিয়ান পাব্লিক স্কুলৰ বাছত এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে 11 ফুট দীঘল অজগৰ সাপডালক দেখি সৃষ্টি হৈছে এতিয়া আতংকৰ স্কুল বাছৰ ভিতৰত 80 কেজি অজগৰ সাপ ওলাইছে আৰু আপোনালোকক এটা দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াৰ চাওক কেনেদৰে ছিটৰ তলৰ পৰা উদ্ধাৰ কৰা হৈছে সেই প্ৰকাণ্ড অজগৰ সাপটো আৰু সাপডালৰ ওজন আছিল 80 কেজি 11 ফুট দীঘল এই অজগৰ সাপডালক দেখি এতিয়া আতংকৰ সৃষ্টি হৈছে আৰু তাৰ পৰা স্কুল বাছৰ পৰা উদ্ধাৰ কৰা হৈছে সেই প্ৰকাণ্ড অজগৰ সাপডাল মুহূৰ্তত জনাই আছোঁ আন এটা ডাঙৰ খবৰ হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীক চৰকাৰী চাকৰিত নিযুক্তি দিয়াৰ প্ৰস্তুতি চলি থকাৰ সময়তে শিক্ষা বিভাগে অচিৰেই আন এক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ নিবনুৱাৰ বাবে এক সুখবৰ প্ৰদান কৰিছে ৰাজ্যখনৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে শিক্ষা বিভাগৰ এক কাৰ্যসূচীত অংশগ্ৰহণৰ পিছতেই সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে কয় ইতিমধ্যে শিক্ষা বিভাগৰ এটা নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হৈছে অচিৰেই আন এটা শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব খালী পদসমূহ পূৰণৰ বাবেই শিক্ষা বিভাগে গ্ৰহণ কৰিছে সেই ডাঙৰ পদক্ষেপ উল্লেখযোগ্য যে শিক্ষা বিভাগে বিভিন্ন পদত শেহতীয়াকৈ প্ৰায় 4,700 প্ৰাৰ্থীক নিযুক্তি প্ৰদান কৰিছে অলপতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত নিযুক্তি প্ৰদান অনুষ্ঠানত বিভিন্ন বিভাগৰ লগতে শিক্ষা বিভাগৰ এই পদসমূহ পূৰণ কৰি নিযুক্তি প্ৰদান কৰা হৈছিল এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছতেই আন খালী পদসমূহ পূৰণৰ বাবে শিক্ষা বিভাগে যাৱতীয় ব্যৱস্থা আৰম্ভ কৰিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে এই সন্দৰ্ভত উল্লেখ কৰি কয় যে শিক্ষকৰ খালী পদসমূহৰ লগতে আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰতো বিভাগে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব প্ৰথম পৰ্যায়ত যিসমূহ খালী পদ আছে সেই পদসমূহ পূৰণৰ ক্ষেত্ৰত আৰম্ভ কৰা হৈছে তীব্ৰ প্ৰস্তুতি